ইলমা হ'লগৈ সোম্যা মুসলমান যুৱতীয়ে গ্ৰহণ কৰিলে হিন্দু ধৰ্ম কাৰণ দৰখালে তিনি তালাক ইছলাম ধৰ্মৰ তিনি তালাক বিতৰ্ক অব্যাহত আছে এই তিনি তালাকৰ বাবেই বহু মহিলাই হেৰুৱাব লগা হয় নিজৰ সংসাৰখন অকালতে ভাগি যায় তেওঁলোকৰ সকলো সপোন আৰু এই তিনি তালাকৰ ভয়তে ইলমা নামৰ ইছলাম ধৰ্মৰ যুৱতীগৰাকীয়ে গ্ৰহণ কৰিলে হিন্দু ধৰ্ম নাম ললে সোম্যা হিন্দু ৰীতি নীতিৰে বিয়াত বহিল প্ৰেমিক সোমেশ শৰ্মাৰ সৈতে যুৱতীগৰাকীৰ পৰিয়ালে বিয়া দিব বিচাৰিছিল ইছলাম ধৰ্মৰ যুৱকৰ সৈতে মানি লোৱা নাছিল প্ৰেমিক সোমেশৰ সৈতে প্ৰেমৰ সম্পৰ্কক বিভিন্ন ধৰণৰ ভাবুকি দিছিল যুৱতীগৰাকীৰ পৰিয়ালে সেয়ে দুমাহ পূৰ্বে পাঁচ বছৰীয়া প্ৰেমক পূৰ্ণতা দিবলৈ দুয়ো ওলাই গৈছিল ঘৰৰ পৰা বৃহস্পতিবাৰে আগষ্টমণিৰ আশ্ৰমত উপস্থিত হৈছিল দুয়ো গংগা স্নান কৰি দুয়ো বহিল বিয়াত এইদৰে সম্পূৰ্ণ হিন্দু ৰীতি নীতিৰে অগ্নিক সাক্ষী কৰি শিৰত সেন্দুৰ দি সোমেশে অৰ্ধাংগিনী কৰিলে ইলমা ওৰফে সোম্যাক সুখৰ সংসাৰ আৰম্ভ কৰিলে দুয়োৱে পণ্ডিত কে কে শংখধৰে কৈছে মুছলমান যুৱতীক হিন্দু যুৱকৰ সৈতে বিয়া কৰাবলৈ ধৰ্মান্তৰিত কৰাৰ ক্ষেত্ৰত তেওঁ ভাবুকি লাভ কৰিছে ডেৰ মাহত চাৰিগৰাকী মুছলমান যুৱতী বিয়াত বহিছে হিন্দু যুৱকৰ সৈতে গ্ৰহণ কৰিছে হিন্দু ধৰ্ম ভাবুকি দিয়া হৈছিল তেওঁলোককো কিন্তু তিনি তালাকৰ ভয়ত মুছলমান যুৱতীয়ে হিন্দু যুৱকৰ সৈতে বিয়াত বহি গ্ৰহণ কৰিবলৈ লৈছে হিন্দু ধৰ্ম নেশ্যনেল ডেস্ক টাইম 8